নমস্কাৰ মই উৎপল অসমৰ দুগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীৰ কথা কওঁ প্ৰাক্তন মুখ্যমন্ত্ৰীসকলৰ ভিতৰত গোপীনাথ বৰদলৈৰ পাছত বিমলা প্ৰসাদ চলিহাই অসমৰ একমাত্ৰ মুখ্যমন্ত্ৰী যাৰ এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ ব্যক্তিত্ব থকা বুলি কোৱা হয় পণ্ডিত জৱাহৰলাল নেহৰু বিমলা প্ৰসাদ চলিহাক ভাল পাইছিল আৰু শ্ৰদ্ধা কৰিছিল চলিহা নিজৰ উদাৰ ভাৱমূৰ্তি সম্বন্ধে সজাগ আছিল আৰু ইয়াক ম্লান নকৰাৰ বাবে সচেষ্ট আছিল বিমলা প্ৰসাদ চলিহা এটা চাহ খেতিয়ক পৰিয়ালৰ লোক আছিল আৰু তেওঁৰ বিধৱা নবৌৱেকৰ সৈতে তেওঁ এখন চাহ বাগানৰ স্বত্বাধিকাৰী আছিল মুখ্যমন্ত্ৰী হৈ বিমলা প্ৰসাদ চলিহাই প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুলৈ চিঠি লিখি জনালে যে তেওঁ দৰমহা নোলোৱাকৈ ৰাজ্যখনৰ সেৱা কৰিব খোজে প্ৰধানমন্ত্ৰী পণ্ডিত নেহৰুৱে লগে লগে উত্তৰ দিলে যে চলিহাই এনে কৰাটো উচিত নহ'ব কাৰণ ই এটা বেয়া দৃষ্টান্ত সৃষ্টি কৰিব আৰু তেওঁৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীজন এজন আৰ্থিকভাৱে স্বচ্ছল ব্যক্তি নহ'লে এই দৃষ্টান্তৰ ফলত তেওঁ কষ্ট ভুগিবলগীয়াত পৰিব বিমলা প্ৰসাদ চলিহাই কথাটোত লাগি নাথাকিল কিন্তু তেওঁ মাহিলী দৰমহা 1500 টকাৰ পৰা 1000 টকালৈ হ্ৰাস কৰি ল'লে বিমলা প্ৰসাদ চলিহাৰ এটা অভ্যাস আছিল এই যে তেওঁ সাক্ষাৎ কৰিবলৈ যোৱা সকলো লোককে তেওঁ চাহ আৰু কিছু পাতলীয়া খাদ্যৰে আপ্যায়িত কৰিছিল আৰু খুব সম্ভৱ এনে কৰোঁতে তেওঁৰ দৰমহাৰ ধন শেষ হৈছিল নিজৰ ভৰণ পোষণৰ বাবে তেওঁ নিজৰ চাহ বাগানৰ পুঁজিৰ পৰা টকা ধাৰে লৈছিল আৰু মুখ্যমন্ত্ৰী পদ এৰাৰ সময়ত সেই ধাৰ মাৰিবৰ বাবে তেওঁৰ চাহ বাগানৰ শ্বেয়াৰ 90-একক বিক্ৰী কৰিবলগীয়া হৈছিল 1975 চনৰ জৰুৰী অৱস্থা 1977 চনৰ 17 জানুৱাৰীত উঠাই লোৱাৰ পাছত 19 জানুৱাৰীত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে লোকসভা ভংগ কৰিছিল আৰু মাৰ্চ মাহৰ 16 আৰু 19 তাৰিখে লোকসভাৰ বাবে সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল কেন্দ্ৰত জনতা পাৰ্টীয়ে মোৰাৰজী দেশাই নেতৃত্বত চৰকাৰ গঠন কৰে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছত মোৰাৰজী দেশাই এবাৰ চৰকাৰী ভ্ৰমণত অসমলৈ আহিছিল গুৱাহাটী আহি পায়ে মোৰাৰজী দেশাই তেতিয়া শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰ হোৱা অসমৰ নতুন ৰাজধানী চোৱাৰ ইচ্ছা প্ৰকাশ কৰিলে হৰসিংহৰ সৈতে এখন জীপ গাড়ীত উঠি নতুনকৈ নিৰ্মাণ কৰা ৰাজ্যিক অতিথিশালা পৰিদৰ্শন কৰি মোৰাৰজী দেশাই ৰাজধানী চৌহদলৈ গ'ল আৰু তাৰ পাছত মুখ্যমন্ত্ৰীৰ বাসভৱনলৈ গ'ল সচিবালয়ৰ কাৰ্যালয় সহায়কৰ বাবে নিৰ্মাণ কৰা এটা সৰু ঘৰেই মুখ্যমন্ত্ৰীৰ বাসভৱন আছিল দিছপুৰলৈ ৰাজধানী স্থানান্তৰ কৰাৰ পাছত হৰসিংহই দিছপুৰতে থাকিবলৈ ইচ্ছা কৰিলে আৰু এই ঘৰটোকে লৰালৰিকৈ তেওঁৰ বাবে সাজু কৰা হ'ল মুখ্যমন্ত্ৰীৰ সৰু শোৱনি কোঠা পঢ়া কোঠা আৰু বৈঠকখানা দেখি প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাই আচৰিত হ'ল আৰু মুখ্যমন্ত্ৰী হৰসিংহক সুধিলে যে তেওঁ কেনেকৈ ইমান সৰু ঘৰটোত অসুবিধা নোহোৱাকৈ থাকিব পাৰিছে সিংহই ক'লে যে তেওঁ সদায় পুৱা সোনকালে জনতা ভৱনলৈ ওলাই যায় আৰু তাত চৰকাৰী কাম কাজ কৰাৰ লগতে তেওঁক লগ ধৰিবলৈ অহা বিভিন্নজন লোকৰ সৈতে কথা বতৰা হওঁতেই দিনটোৰ বেছিভাগ সময় অতিবাহিত হয় আৰু সেয়ে বাসভৱনটো সৰু হোৱাৰ বাবে তেওঁ কোনো অসুবিধা অনুভৱ নকৰে মোৰাৰজী দেশাই সচিবালয়ৰ কাৰ্যালয়সমূহৰ লগতে বিধানসভা চৌহদ আৰু জনতা ভৱনৰ কোঠাসমূহো পৰিদৰ্শন কৰিলে এই নতুন ৰাজধানীখনত অনুসৰণ কৰা অনাড়ম্বৰতাই তেওঁক মোহিত কৰিলে আৰু দিল্লীলৈ উভতি গৈয়ে তেওঁ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীসকললৈ চিঠি লিখি দিছপুৰৰ আৰ্হি অনুসৰণ কৰিবলৈ পৰামৰ্শ দিলে আনকি মোৰাৰজী দেশাই তেতিয়াৰ কেন্দ্ৰীয় তীখামন্ত্ৰী বিজু পাটনায়কক গুৱাহাটীলৈ প্ৰেৰণ কৰি হৰসিংহক কংগ্ৰেছৰ পৰা ইস্তফা দি জনতা পাৰ্টীত যোগদান কৰিবলৈ অনুৰোধ কৰে মোৰাৰজী দেশাই নিৰ্বাচনৰ পাছতো তেওঁক অসমৰ মুখ্যমন্ত্ৰীৰূপে পাবলৈ ইচ্ছা প্ৰকাশ কৰাৰ কথা জনাই বিজু পাটনায়কে কিন্তু হৰসিংহই তেওঁলৈ আগবঢ়োৱা সৌহাৰ্দ্যপূৰ্ণ প্ৰস্তাৱটোৰ বাবে মোৰাৰজী দেশাইৰ প্ৰতি কৃতজ্ঞতা জনালে আৰু তেওঁক লগ পাবলৈ কষ্ট কৰি গুৱাহাটীলৈ অহাৰ বাবে বিজু পাটনায়কক ধন্যবাদ জনালে তেওঁ বিনয়েৰে পাটনায়কক ক'লে যে ব্যক্তিগত লাভৰ বাবে এনেদৰে দল সলনি কৰাটো তেওঁৰ বাবে এক নীতিবিৰুদ্ধ কাম হ'ব তেওঁ আৰু ক'লে যে আগন্তুক নিৰ্বাচনত যদি কংগ্ৰেছ দল ক্ষমতাচ্যুত হয় তেতিয়া তেওঁ এজন বিৰোধী পক্ষৰ সদস্যৰূপে ৰাজ্যখনৰ সেৱা কৰি যাব বিজু পাটনায়কে হৰসিংহৰ পিঠিত চপৰিয়াই ক'লে যে সিংহৰ পৰা তেওঁ ঠিক এনে উত্তৰেই আশা কৰিছিল তেওঁ সিংহৰ নীতি নিষ্ঠতা আৰু মূল্যবোধৰ শলাগ ল'লে আৰু তেওঁৰ সাফল্য কামনা কৰিলে সিংহই তেওঁ মুখ্যমন্ত্ৰীৰূপে পোৱা বিশেষ সুবিধাসমূহ কেতিয়াও গ্ৰহণ নকৰিছিল বিমান কোঠত প্ৰৱেশ কৰোঁতে তেওঁ যাত্ৰীৰ শাৰীত থিয় হৈছিল আৰু অন্য যাত্ৰীৰ দৰে পিঠিত এটা বেগ কঢ়িয়াই খোজ লৈছিল কোনো ভিতৰুৱা ঠাইলৈ যাওঁতে তেওঁ নিশা কোনোবা পাঠশালাৰ ডেস্কৰ ওপৰতে শুইছিল মুখ্যমন্ত্ৰী পদৰ পৰা অব্যাহতি লোৱাৰ পাছত তেওঁ সাধাৰণ লোকৰ দৰে চিটিবাছ নাইবা ৰিক্সাত উঠি ইফালে সিফালে অহা যোৱা কৰিছিল সিংহাসনৰ পিছৰ চাহ অসম প্ৰশাসনত মোৰ দিনবোৰ নামৰ গ্ৰন্থখনত এইখিনি কথা উল্লেখ কৰিছে অসমৰ ছগৰাকীকৈ মুখ্যমন্ত্ৰীৰ সচিবৰূপে কাৰ্যনিৰ্বাহ কৰা যতীন হাজৰিকাই সাধুকথাৰ দৰে অসমৰ দুগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীৰ কাহিনী কিন্তু এনেকুৱা নহয় যে তেওঁলোক ব্যস্ত নাছিল তেওঁলোকে কোনো কাম নকৰিছিল বিমলা প্ৰসাদ চলিহাৰ দিনত কামাখ্যা প্ৰসাদ ত্ৰিপাঠীক উদ্যোগ মন্ত্ৰীৰূপে লৈ আৰম্ভ কৰিছিল কেইবাটাও উদ্যোগিক প্ৰতিষ্ঠান জাগীৰোডৰ সূতাকল অসম গেছ কোম্পানী
অসম উদ্যোগিক বিকাশ নিগম আদি প্রতিষ্ঠানৰ জন্ম হৈছিল সেইখিনি সময়তে। অসম চৰকাৰী নিৰ্মাণ নিগম নামৰ প্ৰতিষ্ঠানটো আৰু গৰকাপ্তানি বিভাগৰ অধীনৰ পথ আদি নিৰ্মাণৰ বাবে স্থানীয় যুৱকৰে গঠিত হোৱা শ্ৰমিক বাহিনীও চলিহাৰি চিন্তাপ্ৰসূত আছিল। বহুতো স্থানীয় যুৱকে বিভিন্ন ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠা কৰিছিল। মেঘালয় অসমৰ পৰা পৃথক হৈ যোৱাৰ পাছত ৰাজ্যৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰকৰণ আৰু নিৰ্মাণৰ কাম সম্পন্ন হৈছিল হৰসিংহৰ কাৰ্যকালতে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু বঙাইগাঁও তেল শোধনাগাৰ স্থাপনত সিংহৰ ভূমিকা গুৰুত্বপূৰ্ণ আছিল। তেওঁ প্ৰৱৰ্তন কৰিছিল ৰাজ্যখনৰ পিছপৰা জাতি জনজাতিৰ বিকাশৰ বাবে পঞ্চায়তী ৰাজ ব্যৱস্থাৰ, ৰাজ্যৰ আৰ্থিক অৱস্থাৰ উন্নতিৰ বাবে ৰাজ্যত সমবায় খণ্ডৰ জন্ম দিছিল। এনেকুৱা নহয় যে তেওঁলোক ব্যস্ত নাছিল। যি ব্যস্ততাৰ দোহাই দি এতিয়া ন্যায্যতা প্ৰদান কৰিব খোজা হৈছে বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজকোষৰ টকা ব্যক্তিগত কাৰ্যত খৰচ কৰা কাৰ্যক। এটা নীতিবিৰুদ্ধ কথা ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীয়ে জনতাৰ টকা ব্যক্তিগত কাৰ্যত খৰচ কৰাটো। দি ক্ৰছকাৰেণ্টৰ বিশেষ অনুসন্ধানত ফাদিল হৈছে লাখ লাখ কোটি টকাৰ ঋণত ডুব গৈ থকা ৰাজ্যখনৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কেনেদৰে চৰকাৰী ধনেৰে হেলিকপ্টাৰ লৈ বিয়া সবাহ খাবলৈ যায়, কেনেদৰে দলীয় কাম কাজত চৰকাৰী হেলিকপ্টাৰ ব্যৱহাৰ কৰে, কেনেকৈ নিৰ্বাচনী আচৰণবিধি উলংঘাৰে নিৰ্বাচনৰ প্ৰচাৰত হেলিকপ্টাৰ ব্যৱহাৰ কৰে। তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত দি ক্ৰছকাৰেণ্টে লাভ কৰা তথ্য অনুসৰি মুখ্যমন্ত্ৰী, মন্ত্ৰী আৰু উচ্চ পদস্থ ব্যক্তিৰ হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড বিমানৰ ভ্ৰমণৰ নামত 2021 চনৰ 10 মে'ৰ পৰা 2023 চনৰ 30 মে'লৈ অসম চৰকাৰৰ মুঠ ব্যয় হৈছে 45,62,5,755 টকা। আৰু এই সময়ছোৱাত আটাইতকৈ বেছি হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড বিমান ব্যৱহাৰ কৰিছে খোদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু কেৱল চৰকাৰী কাম কাজতেই নহয়, নিৰ্বাচনী প্ৰচাৰত, বিজেপিৰ সভাত, আনকি বিয়া সভা খাবলৈ যাওঁতেও মুখ্যমন্ত্ৰীয়ে লৈ গৈছে চৰকাৰী হেলিকপ্টাৰ। কি বিমলা প্ৰসাদ চলিহা হৰসিংহতকৈ ব্যস্ত মানুহ নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? এনেদৰে জনতাৰ টকা ব্যক্তিগত বিলাসিতাৰ কাৰ্যত ব্যৱহাৰ কৰা কাৰ্য এটা নীতিবিৰুদ্ধ, মূল্যবোধহীন কাৰ্য।